কাজিরাঙ্গার কারণে স্পেশালি দুটা অ্যাকশন গ্রুপ কমান্ডো বেটালিয়ন আছে, তার 76 জন মানুষ আছে। তেওঁলোক আমার আমার ফরেস্ট ডিপার্টমেন্ট আর পুলিশের লগত মিলি এইটু ভালনারেবল এরিয়া কেটা কভার করে আছে। এটা আমার যিমানখিনি এন্ট্রি পয়েন্ট, এক্সিট পয়েন্ট আর রিস্কি এরিয়াস আছে, এইকেটাত মানে বেশিকে পেট্রোলিং আর বেলেগ ধরনের ডিউটিবিল করে আছে। এটা তেওঁলোকৰ প্ৰেজেন্সৰ আমাৰ আৰু কাজিৰঙা প্ৰটেকশ্যন এক্টিভিটিজ আৰু টাইটন আপ হৈছে। এতিয়া ডি জি পি মহোদয় আহিছিলে, তাৰপিছতে তেওঁলোকক তেওঁলোকে ইয়াত দায়িত্ব পালন কৰি আছে। কি ধৰণে আপোনালোকে চোৱাং চিকাৰ বিৰুদ্ধে কেনেধৰণৰ অভিযান চলিছে বা চলিব? আমাৰ আমাৰ ৰেচপেক্টেড ডি জি পি ছাৰ ইয়াত আহিছিলে, তেতিয়া আমাৰ আলোচনা হৈছিল। তাত মানে আৰু ইন'ভেটিভ এপ্ৰ'চ চোৰাং চিকাৰী দেখুৱাবৰ কাৰণে আমাৰ প্ৰয়েক্টিভ এপ্ৰ'চ কেনেকৈ কৰিব লাগিব এইকেইটা আলোচনা হৈছিল। সেইটো মতে আমাৰ যেনেকৈ 76 জন মানুহ দিয়া হৈছে, আৰু এডিশ্যনেলি আমাৰ আসাম ফৰেষ্ট প্ৰটেকশ্যন ফৰ্চৰ 3rd বেটালিয়ন মানুহ আহিব এদিনতে। এতিয়া গোটেইকেইটা মিলাই আমাৰ প্ৰটেকশ্যন ফৰ্চ বঢ়াই তাৰপৰা আমি প্ৰয়েক্টিভ ষ্টেপছ লওঁ, কেনেকৈ ক'ত পৰা এণ্ট্ৰি হ'ব পাৰে, ক'ত পৰা এণ্ট্ৰি হৈছে আগৰ হিষ্ট্ৰী মতে, আৰু যিকোনো চিকাৰী আগত জড়িত হৈছে তেওঁলোক এতিয়া কি কৰি আছে, এইকেইটা ইণ্টেলিজেঞ্চ গেডাৰ কৰি তাৰপিছত আমি আৰু আগবঢ়াম আমাৰ প্ৰটেকশ্যন এক্টিভিটি। বন বিভাগৰ শক্তি এতিয়া বৃদ্ধি পাব, কৰ্তৃপক্ষৰ শক্তি বৃদ্ধি পাব। হয় হয়, আমাৰ অলৰেডি নতুন ৰেক্ৰুট জইন কৰা হৈছিল, তাৰপিছত এতিয়া আমাৰ 76 জন মানুহ কমাণ্ডো প্লাছ অলমোষ্ট 130 জন আসাম ফরেস্ট প্রোটেকশন ফোর্স কনস্টেবলস, এটা মিলি মানে আমার ফোর্স তো বাড়িছে, ভালকে ভালমান বাড়িছে। কমান্ডো বাহিনী অত্যাধুনিক অস্ত্র শস্ত্র আছে তেওঁলোকৰ সৈতে, যিকোনো পরিস্থিতিৰে মোকাবিলা কৰিব পাৰে। হয়, এইটো মানে কমান্ডো বেটালিয়নক আমার অপারেশনাল কমান্ড অফ সুপ্রিন্ট অফ পুলিশে দিছে, তাত যেনেকে আমার যেনেকে দরকার পড়ে সেইটো হিসাবতে তেওঁলোকক ডিপ্লয় করা হবে। এতিয়া আমাৰ 38 জন মানুহ বকাখাট আৰু 38 জন মানুহ বুঢ়া পাহাৰত ডিপ্লয় হোৱা হৈছে।